হ্যালো বন্ধুসকল, ওয়েলকাম টু মাই ইউটিউব চ্যানেল ভাস্কৰ গোহাঁই। আজি গৈ আছো মই তিনিচুকীয়া আই টি আই ফিল্ড। সকলোবিলাক প্ৰগ্ৰাম দেখাই আছো আই টি আই ফিল্ডত কি কি প্ৰগ্ৰাম পাতে। আজি স্বাধীনতা দিৱস, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটিলৈ। আপোনালোকে যদি ভাল লাগে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব, থেংক ইউ। তিনিচুকীয়া আই টি আই ফিল্ড পাই গ'লোহি, এতিয়া ভিতৰলৈ সোমাই যাওঁ। বাপরে বাপ, তমাম মানুষ দেখুন রে। যিগৰাকী মহান নেতাৰ নেতৃত্বত গঢ় লৈ উঠা হিংসা অহিংসা আন্দোলনৰ ফলশ্ৰুতি আমি সন্মান জনাই পেলাই এই পতাকা উত্তোলন কৰিছে। আৰু আমাৰ যি সৰ্বমমতাৰ বাবে ৰাজ্য চৰকাৰে শোণিতপুৰ জিলা ৰঙাপাৰাত এখন ফুটবল একাডেমী, তিনিচুকীয়া জিলাৰ ফটোডিঙৰাইত আৰু চৰাইদেউ জিলাৰ সোণাৰী দেৱগনকৈ আৰ্চাৰী একাডেমী নিৰ্মাণ কাৰ্য হাতত লৈছে। চলিত বিত্তবৰ্ষত চাহ জনজাতি কল্যাণ বিভাগৰ জৰিয়তে চাহ জনগোষ্ঠীৰ বিকাশৰ বাবে মোক 297 দশমিক স্বাধীনতা দিৱসৰ কুচকাৱাজ প্ৰদৰ্শনৰ বাবে আগবাঢ়িছে পেৰেড কমাণ্ডাৰ ভিলাৰ দলে, ইনস্পেক্টৰ আছাদুলে আৰু ছেকেণ্ড কমাণ্ডাৰ এ বি এছ আই শ্ৰী নৈতিক চন্দ্ৰ গগৈদেৱে। এয়া মাৰ্চপাষ্ট আৰম্ভ হৈছে পূবে আই টি আই মূল ভৱনৰ দিশৰ পৰা পশ্চিমলৈ মাৰ্চপাষ্ট কৰি আগবাঢ়ি আহিছে চি আৰ পি এফ 68 বেটেলিয়ন। তাৰ পাছে পাছে এয়া কদম কদম মিলাই আগবাঢ়ি আহিছে ছেকেণ্ড এ পি পি এন মাহো। অতি শৃংখলাবদ্ধভাৱে তেওঁলোকে মাৰ্চ পাষ্ট কৰি আগুৱাই আহিছে। ইয়াৰ নেতৃত্বত আছে শ্ৰী ফৰেন্দ্ৰনাথ সোণোৱাল। ছেকেণ্ড এ পি পি এন মাহো নেতৃত্বত আছে ফৰেন্দ্ৰনাথ সোণোৱাল। আন ব্ৰাঞ্চ তিনিচুকীয়া নেতৃত্বত আছে গোবিন্দ দাস। আন ব্ৰাঞ্চ তিনিচুকীয়া নেতৃত্বত আছে গোবিন্দ দাস। ট্ৰাফিক ব্ৰাঞ্চ নেতৃত্বত আছে শেখৰুদ্দিন আহমেদ। ট্ৰাফিক ব্ৰাঞ্চ নেতৃত্বত আছে শেখৰুদ্দিন আহমেদ। হোমগাৰ্ড নেতৃত্বত আছে প্ৰধান কোঁৱৰ। এয়া আপোনালোকৰ পৰিস্থিতি এটাৰ পিছত এটা দলো শৃংখলাবদ্ধভাৱে পেৰেডত অংশগ্ৰহণ কৰিছে, মাৰ্চ পাষ্ট কৰি আগুৱাই গৈছে। এই দৃষ্টি নন্দন এই দৃশ্য স্কুলীয় ছাত্ৰ ছাত্ৰীসকলৰ এন চি চি তিনিচুকীয়া কলেজ এ টিম, স্কাউট এণ্ড গাইডৰ এন চি চি তিনিচুকীয়া কলেজ এ টিম নেতৃত্বত আছে অভিষেক কুমাৰ পাণ্ডে। নেতৃত্বত আছে
সকলো প্লেগ্রাউণ্ড খতম, এতিয়া যাবৰ কাৰণে ওলাইছো। থেংক ইউ, জয় হিন্দ, জয় আছে।